নমস্কাৰ, স্বাগতম আছো মোৰ ইউটিউব চেনেললৈ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ 20টা স্বাস্থ্য সম্পৰ্কীয় পৰামৰ্শ। ৰাতি টোপনি নাহিলে এক মিনিটৰ বাবে চকু ৰুটি খৰকৈ মেলা জোপোৱা কৰক, নিশ্চিতভাৱে পৰৱৰ্তী মিনিটত টোপনি যাব পাৰিব। মাইগ্ৰেনৰ মূৰৰ বিষ হ'লে হাত দুখন বৰফৰ পানীত ডুবাই থৈ মুঠি মাৰক, এক মিনিটৰ বাবে লগে লগে বিষৰ পৰা পৰিত্ৰাণ পাব। পেটৰ খুব জ্বলা পোৰা হ'লে 3 বা 4টা তুলসীৰ পাত ভাত খোৱাৰ পিছত চুবাই এক গিলাচ গৰম পানী খাওক, লগে লগে জ্বলা পোৰাৰ পৰা পৰিত্ৰাণ পাব পাৰিব। দৈনিক 5 কাপ ৰঙা চাহ খালে পেটৰ চৰ্বি কমি নাইকিয়া হৈ যাব। দৈনিক 15 মিনিট প্ৰাণ খুলি হাঁহিব লাগে, 15 মিনিট হাঁহি 2 ঘণ্টা টোপনিতকৈও বেছি উত্তম। হাঁচি চৰ্দি কমাবলৈ জিভাখন ওলোটাই ডিঙিৰ ভিতৰলৈ সোমাই জোৰ দিয়ক, হাঁচি নিশ্চয় কমিব। দিনত অকণমান বাগৰ দিলে স্মৃতিশক্তি বৃদ্ধি পাব পাৰে আৰু হৃদৰোগৰ সম্ভাৱনা কমিব পাৰে বুলি প্ৰমাণিত হৈছে। বিছনাৰ পৰা উঠাৰ পিছতো যদিহে টোপনিৰ নিচা থাকি যায়, তেন্তে এখন ভৰি নমাই কেইছেকেণ্ডমান মজিয়াত ভৰিখন ৰাখক, দেখিব টোপনিৰ ভাৱ লাহে লাহে নাইকিয়া হৈছে। নিয়মিত যদি ভাল লগা গান বা সুৰীয়া সুৰ শুনে ভৱিষ্যতে মগজুৰ কেঞ্চাৰ ৰোগৰ সম্ভাৱনা নাইকিয়া হ'ব পাৰে। ৰাতিপুৱা যিমানেই পানী খাব দিনটো সিমানেই দেহত সজীৱতা কৰ্মসক্ৰিয়তা অনুভৱ কৰিব পাৰিব। মুখৰ ছালখন এবাৰ হ'লেও বৰফ পানীৰে ধুলে মুখত গুটি নোলায়। বিষনাশক ঔষধ খোৱাৰ পিছতো যদি দাঁতৰ বিষ কমা নাই, তেন্তে হাতৰ বুঢ়া আঙুলি আৰু কনিষ্ঠ আঙুলিৰে এটুকুৰা বৰফ কিছু সময় ধৰি ৰাখক, লগে লগে বিষৰ পৰা পৰিত্ৰাণ পাব পাৰিব। পেটৰ চৰ্বি কমাবলৈ যদি ব্যায়াম কৰি আছে, তেন্তে ব্যায়ামৰ আগত একাপ কফি খাই লওক, ই আপোনাৰ কাম দুগুণ সহজ কৰিব। যদি পঢ়াৰ সময়ত বাৰে বাৰে টোপনি লাগিছে, তেন্তে যিমান সময় পাৰে উশাহ ধৰি ৰাখি এৰি দিয়ক টোপনি পলাব। দেহ শুদ্ধিকৰণ কৰি ৰাখিবলৈ প্ৰতিদিনে এটা তিয়ঁহ, এটা নেমু, কেইটামান পদিনাৰ পাত আৰু যথেষ্ট পৰিমাণে পানী সেৱন কৰিব, এয়া অতি উত্তম ক্ষতিকাৰক। মানসিক চাপ দূৰ কৰাৰ উত্তম উপায় হ'ল শৰীৰ চৰ্চা আৰু বন্ধু বান্ধৱীৰ সৈতে সময় কটোৱা। দৈনিক এগিলাচ ডালিমৰ জুচ খালে হৃদৰোগ দূৰ হয় আৰু নিম্ন ৰক্তচাপৰ পৰা পৰিত্ৰাণ পাব পাৰে। যদি কোষ্ঠকাঠিন্যতাৰ সমস্যাত ভুগিছে, তেন্তে ৰাতিপুৱা খালি পেটত 1/2 কাপ সিজোৱা বিট খাওক, নিশ্চয় পৰিত্ৰাণ পাব পাৰিব। বতৰৰ তৰমুজ খালে মানসিক চাপ আৰু অৱসাদ দূৰ হোৱাৰ লগতে দেহত বহুত শক্তি পোৱা যায়। ৰাতি আহাৰ গ্ৰহণ কৰাৰ পিছত 10 মিনিট খোজ কাঢ়িব আৰু ই খোজ কঢ়াৰ লগতে পাচনতন্ত্ৰ মজবুত কৰি ৰাখিব আপোনাৰ। এই শুভবাৰ্তা আপোনাৰ প্ৰিয়জনলৈ বিলাই দি জীৱন অমূল্য কৰাৰ সহায় হ'ব। যদি ভিডিঅ'টি ভাল পালে চাই তেন্তে লাইক কৰিব, চেনেলটি ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ অন্যান্য জ্ঞানযুক্ত ভিডিঅ'সমূহ পাই থাকিবলৈ। ধন্যবাদ। জয় অসম।